एगराकी प्रार्थीक जयी करवार दायित्व लई टिंगखांगत हजार हजार महिलार विजय उल्लास एगराकी प्रार्थीक लई हजार हजार महिलार विजय उल्लास नाची बागी बिहु गाय आनंद फूर्ति करिसे महिलासकले तेओलोकर मते निर्वाचनत जयी हुआटो खातां तेओलोकर पसंदर प्रार्थीगराकी कारण प्रार्थीगराकीक जयी करवार दायित्व लैछे एइसकल महिलाय टिंगखांगर विभिन्न प्रान्तर परा दले बले एइसकल महिला उलाय आहि टिंगखांगर बिजेपी प्रार्थी बिमल बराक साक्षात करि তেওঁক মহিলাসকলে আগন্তুক নিৰ্বাচনত জয়ী কৰাৰ দায়িত্ব লোৱা বুলি আশ্বাস প্ৰদান কৰে। আচলতে মাইক্ৰ ফাইনেন্সৰ কবলত পৰি দিশহাৰা হোৱা এইসকল মহিলাক বিজেপি চৰকাৰে তেওঁলোকৰ সমস্যা সমাধান কৰাৰ আশ্বাস প্ৰদান কৰাৰ বাবে সচেতন মহিলা মঞ্চ নামৰ সংগঠনটোৱে এইবাৰ বিজেপি চৰকাৰক পোনপটীয়াকৈ সহায় কৰি পুনৰ বিজেপি চৰকাৰ গঠন কৰাত সহযোগিতা আগবঢ়োৱাৰ সংকল্প গ্ৰহণ কৰিছে আৰু বিজেপি চৰকাৰে তেওঁলোকৰ আধৰুৱা কাম সম্পূৰ্ণ কৰিব বুলি আশা পোষণ কৰিছে। সেয়েহে বিশেষ বিজেপি প্ৰাৰ্থীগৰাকীৰ সমৰ্থনত এনেদৰে আনন্দ ফূৰ্তি কৰিছে মহিলাসকলে। আমাৰ বিধানসভা মজিয়ালৈ আমি প্ৰক্ষেপ কৰিম বুলি আমি সকলো মহিলাই সংকল্প লৈছিলোঁ। এই আইনৰ জৰিয়তে আগন্তুক দিনবিলাকত এই দিয়ম মাইক্ৰ ফাইনেন্সে কাপ তোলাৰ দৰে গঢ়ি উঠি আপোনালোকক হাৰাশাস্তি কৰিলে আমাৰ অধৰণ মহিলাসকলক বিপথে পৰিচালিত কৰিলে তেওঁলোকৰ যি ক্ষমতা সেই ক্ষমতাৰ বাহিৰত গৈ তেওঁলোকে পাবৰ কাৰণে পালেটো ল'বই কিন্তু এই লোৱাৰ পৰা তেওঁলোকে বঞ্চিত কৰিলে তেনেধৰণে বিভ্ৰান্ত কৰিলে তাৰ ভৱিষ্যতৰ দিনত তেওঁলোকে বিভ্ৰান্ত কৰিব নোৱাৰে তেওঁলোকক যাতে আমি নাকি লগাব পাৰোঁ তাৰ কাৰণে আইন প্ৰণয়ন হৈছে আৰু আগন্তুক দিনত তাৰ কাৰণে সেই আপোনালোকৰ মূৰৰ ওপৰত থকা যি বোজা সেই বোজা নাইকিয়া কৰিবৰ কাৰণে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। যোৱা দিনবিলাকত আমাৰ কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰখনে আমাৰ মাতৃ সমাজক শক্তিশালী কৰাৰ নিমিত্তে যিসমূহ কাম কাজ কৰিছে সেইখিনি কথা আমাৰ মাতৃ সমাজে হৃদয়তাৰে উপলব্ধি কৰিছে আৰু আমাৰ চৰকাৰখনে যাতে মাতৃ সমাজখনক শক্তিশালী কৰি আগন্তুক দিনত এখন শক্তিশালী ৰাষ্ট্ৰ নিৰ্মাণ কৰিব পাৰে তাৰ কাৰণে যিসমূহ উদ্যোগ লৈছে সেই উদ্যোগ অতি প্ৰশংসনীয় আৰু সেইকাৰণে আজি মাতৃ সমাজে গোটেই কথাখিনি উপলব্ধি কৰি এই চৰকাৰখন আগন্তুক দিনত পুনৰ যাতে নিৰ্বাচিত হয় তাৰ কাৰণে শুভাৰ্ষিক দিবৰ কাৰণে এনেধৰণে একেলগে স্বতঃস্ফূৰ্তৰে আমাৰ মাজলৈ আহিছে সচেতন মহিলা মঞ্চ আমাৰ এই টিংখাঙৰ ৰাইজৰ তেওঁলোকৰ বিভিন্ন সমস্যা আছে সেই সমস্যাবিলাকো পৰ্যায়ক্ৰমে আমি সমাধানৰ কাৰণে ইতিমধ্যে পদক্ষেপ লৈছোঁ। সমাজখন আগুৱাই নিবৰ কাৰণে আমি চেষ্টা কৰিছিলোঁ আৰু তাৰ কাৰণে ইতিমধ্যে আইন প্ৰণয়ন হৈছে আৰু তাৰ কাৰণে ইতিমধ্যে তেওঁলোকক সকাহ দিবৰ কাৰণে ইতিমধ্যে পুঁজিও ধাৰ্য কৰা হৈছে আৰু পৰ্যায়ক্ৰমে আগন্তুক দিনত এই সমস্যাৰ পৰা মুক্তি পোৱাৰ লগে লগে এখেতলোককো যাতে আমি অৰ্থনৈতিকভাৱে শক্তিশালী কৰিব পাৰোঁ আগন্তুক দিনত এনেধৰণৰ বহুত চিন্তা আছে। গতিকে আজি সকলো মহিলাকে মই এনেধৰণৰ আশীৰ্বাদ দিয়াৰ কাৰণে মই কৃতজ্ঞতা আৰু শ্ৰদ্ধা শুভেচ্ছা জনাইছোঁ। আইনখন প্ৰণয়ন কৰিলোঁ অলৰেডি আৰু আইন প্ৰণয়ন কৰাৰ কাৰণে আজি মাইক্ৰ ফাইনেন্সৰ যি অত্যাচাৰ আৰম্ভ কৰিছিলে মাইক্ৰ ফাইনেন্সটোকো লাগিব আমাক, মই সেইটো নকওঁ যে নালাগে কাৰণ এই মহিলাসকল যথেষ্ট লাভান্বিত হৈছিল কিন্তু তেওঁলোকে এই মহিলাসকলক শিক্ষিত কৰিব লাগিছিল, সচেতন কৰিব লাগিছিল কিন্তু তেওঁলোকে তেওঁলোকৰ মুনাফা লাভৰ কাৰণে এখেতলোকক বিপথে পৰিচালিত কৰিলে যাৰ কাৰণে আজি এখেতলোকৰ ইচ্ছা আছিল আজি সময় নষ্ট হ'ল। আজি মাতৃ সমাজ মাইক্ৰ ফাইনেন্সৰ ঋণ মাফ কৰিব লাগে বুলি কিমান আন্দোলন হ'ল, তো সেই কামখিনি যদি আমি উন্নয়নমুখী কামত লাগিলেহেঁতেন এখেতলোকৰ পৰিয়ালবিলাক আজি বহুত শক্তিশালীভাৱে আগুৱাই গ'লহেঁতেন। গতিকে যথেষ্ট আমাৰ সমাজখনক যোৱা দিনবিলাকত এই ব্যৱস্থাটোৱে বহুত পিছুৱাই লৈ গ'ল। গতিকে কিন্তু আগন্তুক দিনত এনে নহয়, আমি নিশ্চিতভাৱে সকলোকে লগত লৈ সকলোৰে সমবিকাশৰ কাৰণে আমি অৰ্থনৈতিক এটা স্বাৱলম্বিতাৰ দিশৰ এটা চিন্তা আমি আগন্তুক দিনত আৰম্ভ কৰিম। স্বতঃস্ফূৰ্তভাৱে নিজেই ওলাই আহিছোঁ, তেওঁ আমাক আমন্ত্ৰণ কৰা নাই। যিহেতু আমাৰ টিংখাং সমষ্টিৰ সচেতন মহিলা মঞ্চ নেতৃবৃন্দই আমি তেওঁক সম্বৰ্ধনা জ্ঞাপন কৰিছোঁ। তেওঁক আমি আমাৰ বিষয়টো তেওঁ ইতিমধ্যে অৱগত, চৰকাৰ অৱগত, আমি আপোনালোকে সকলোৱে জানে। তেওঁ আমাক কৈছে যে পৰৱৰ্তী কাৰ্যসূচী তেওঁলোকে লৈ যাব, আমাৰ মহিলাসকলে যি আমাক বহুখিনি পাছ পেলাই দিলে বুলি কৈছে, মাইক্ৰ ফাইনেন্সে আমাক জুৰুলা কৰিলে, গতিকে আমি এই বিষয়ে তেওঁক কৈছোঁ। আৰু 500 কোটি যি ধাৰ্য কৰা হৈছে মহিলাসকলৰ বাবে আৰু 1000 কোটি টকা বিত্তমন্ত্ৰী মহোদয়ে আমাৰ চাচনিত আহি কৈ গৈছিল যে তেওঁক মহিলাসকলক তেওঁলোকে লোনটো যিসকলে ইতিমধ্যে লোন ঘূৰাই দিব পৰা নাই তেওঁলোকক লোনটো ক্লোজ কৰি দিম বুলি কৈছিলে বা দি দিম বুলি কৈছিলে পইচাটো আমাক, গতিকে সেই মহিলাসকলক কেনেকৈ চৰকাৰে উদ্ধাৰ কৰে সেয়া চৰকাৰৰ কথা। কিন্তু আমাৰ দাবী আছে, তেওঁলোকক ক'ম যে আমি যিসকল মাইক্ৰ ফাইনেন্সৰ লগত আমি যুদ্ধ কৰি আছোঁ আজি 2 বছৰ, সেই মহিলাসকলক তেওঁলোকে কিন্তু সকাহ দিব লাগিব। আমি বাধ্য কৰাম আৰু তেওঁলোকক সমৰ্থন কৰিছোঁ। আমি উজনি অসমৰ প্ৰত্যেকটো বিধায়ক আমি জিকাই আনিম বিধানসভা মজিয়ালৈ আমি আমাৰ কাম কৰিবৰ বাবে।
নিশ্চয়কৈ তেওঁলোকক কৈছোঁ, আমাৰ নেতৃবৃন্দৰ লগত আমি ঘৰে ঘৰে কেম্প কৰিছোঁ, আমি শাখাই শাখাই কেম্প কৰিছোঁ আৰু আমাৰ নেতৃবৃন্দই সকলোৱে কৰি আছে, আৰু তেওঁক কৈছোঁ যে আমি তেওঁক সহায় কৰিম, বিপুল ভোটত টিংখাঙৰ পৰা আমি জয়ী কৰি পঠিয়াম বুলি মহিলাই আমি প্ৰতিশ্ৰুতি দিছোঁ।